নমস্কাৰ বন্ধু বন্ধুবন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ ইউটিউব চেনেল জ্ঞানভিক গলৈ। আৰু এটা খবৰ লৈ আহিছোঁ আপোনালোকলৈ, এডমিট কাৰ্ড আহি গৈছে আপোনাৰ আৰ বি আই যি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ অফিচ এটেণ্ডেণ্টৰ আপোনাৰ 841 পদৰ বাবে অনলাইন আবেদন হৈছিলে। তো তাৰে আজি আপোনাৰ এডমিট কাৰ্ড আহি গৈছে। এডমিট কাৰ্ড আপোনালোকে নিজৰ মোবাইলতে ডাউনলোড কৰিব পাৰিব, যি অনলাইন পৰীক্ষা হ'ব। আৰু ডেছক্ৰিপশ্যনত আমি লিংকটো দি দিছোঁ, তাত আপোনালোকে ক্লিক কৰি ডাইৰেক্ট এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। আৰু কেনেকৈ ডাউনলোড কৰিব সেইখিনি আমি আজি ভিডিঅ'টোত চাম, তেতিয়া লেবলক ভিডিঅ'টোলৈ আগবাৰোঁ। আৰু ডেছক্ৰিপশ্যনত দিয়া লিংকটোত আপোনালোকে ক্লিক কৰিলে এনেকৈ আপোনালোকৰ ব্ৰাউজাৰত খোল খাব, ৰিক্ৰুইটমেণ্ট ফৰ দ্য পষ্ট অফ অফিচ এটেণ্ডেণ্টছ 2020 অনলাইন এক্সাম কল চেণ্টাৰ। ইয়াতে আপোনালোকে লগ ইন ক্ৰেডেনটিয়েলছ আহিব আপোনালোকৰ। ইয়াতে হিন্দী ইংলিছ আপোনালোকে ছিলেক্ট কৰিব, যিটো আপোনালোকৰ সুবিধা হয়। তাৰপিছত আপোনালোকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন যিটো আপোনাৰ নাম্বাৰ আছে সেইটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব লাগিব, পাছৱৰ্ড এণ্টাৰ কৰিব লাগিব। তাৰপিছত আপোনালোকে এণ্টাৰ কৰিব লাগিব ইয়াতে কেপচা, যিটো আপোনাৰ লিখা আছে ইয়াতে আপোনাৰ TGBSB যেনেকৈ লিখা আছে সৰু অটো ডাঙৰ অটো, সেইটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব। কৰি কি কৰিব, আপোনালোকে ইয়াতে লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ লগে লগে আপোনালোকৰ যি এডমিট কাৰ্ড ডাউনলোডৰ আপোনাৰ লিংকটো, সেই লিংকটো আপোনালোকৰ তাত শ্ব' হৈ যাব। আৰু তাৰপিছতে আপোনালোকে সেই লিংকটোত গৈ এডমিট কাৰ্ড নিজৰ নিজৰ ডাউনলোড কৰিব পাৰিব। কেতিয়া এক্সাম আছে আপোনালোকৰ, কোন কোনটো চেণ্টাৰত আছে, গোটেইখিনি গম পাই যাব। আৰু ইয়াতে আপোনাৰ ডেটটো দিছে, আপোনাৰ ডেটটো হ'ব আপোনাৰ 31 তাৰিখৰ পৰা হৈছে, আপোনাৰ যোৱাকালিৰ পৰাই ডাউনলোড হৈ আছে এডমিট কাৰ্ড। আৰু আপোনাৰ 10 তাৰিখলৈকে থাকিব, 10 তাৰিখৰ ভিতৰত আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব। আৰু আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিলে। আপোনালোকৰ ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব, সকলোকে জনাই দিব এডমিট কাৰ্ড অহা বুলি, গোটেই যিমান আপোনালোকৰ লগ বন্ধু আছে আৰু যোনে যোনে পঠাইছিলে। আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।